ঘরের একমাত্র পুত্র আছিল সি। চিঞৰি চিঞৰি মাতৃয়ে কান্দিছে। আজিৰ পৰা আৰু পুত্ৰ নাই। আৰু কিমান কান্দিব মাতৃয়ে, পাৰিব জানো পুত্ৰ নোহোৱাৰ দুখ মুচিবলৈ? সেই ঘৰ আহিলেই অকণমান সময়ৰ কাৰণে যে মাতৃক নেদেখিলে মা মাকে চিঞৰা ল'ৰাটো এতিয়াৰ পৰা যে কেতিয়াও নামাতে, সেয়া কেনেকৈ মাতৃয়ে মানি লয়? আজি ভিৰৰ মাজত সি কেৱল নিথৰ হৈ শুইহে আছে। পৰা নাই সহ্য কৰিবলৈ মাতৃয়ে, কেনেকৈ মানি লয়? নিশা কথা পতা পুত্ৰৰ ৰাতিপুৱা নোহোৱাৰ খবৰ পোৱাটো। জন্মদাত্ৰীগৰাকীৰ কাৰণে জানো এয়া সহজ হয়। কেনেকৈ অকালতে পুত্ৰক বিদায় দিব মাতৃয়ে? গুৱাহাটীৰ পথ দুৰ্ঘটনাত মৃত্যু হোৱা ডিব্ৰুগড়ৰ মেধাৱী ছাত্ৰ ইমন বৰুৱাৰ মৃতদেহ অৱশেষত আজি পুৱা নিজ মানকটাৰ স্বগৃহলৈ অনা হয়। মৃতদেহ স্বগৃহলৈ অনাৰ পাছতে সৃষ্টি হয় এক শোকাকুল পৰিৱেশৰ। সকলোৰে মাজত কেৱল এতিয়া কান্দোনৰ ৰুণ। ডিব্ৰুগড়ৰ পৰা ধনটি শইকীয়াৰ ৰিপৰ্ট টাইমেড।